গৰেশ্বৰৰ ধুমুহাত বিস্তৰ ক্ষতি। প্ৰচণ্ড ধুমুহাই কেইবাটাও দৰিদ্ৰ পৰিয়ালৰ বাসগৃহ ভাঙি পেলোৱাৰ উপৰিও প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি কেইবাটাও বাসগৃহ ভাঙি পেলায়। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাৰ গৰেশ্বৰতো ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধন হয়। শনিবাৰে 3:30 বজাত দুপৰীয়া অহা প্ৰচণ্ড ধুমুহাৰ ফলত গৰেশ্বৰ ৰাজচক্ৰৰ অন্তৰ্গত ভোগপুৰ তামোলিখাত ঔগুৰিকে ধৰি গৰেশ্বৰৰ কেইবাখনো গাঁৱত বিস্তৰ ক্ষতি সাধন হয়। ধুমুহাৰ ফলত বহু লোকৰ ঘৰ দুৱাৰ উৰুৱাই নিয়াৰ উপৰিও গছ পৰি কেইবাটাও পৰিয়ালৰ ঘৰ ভাঙি পেলায়, লগতে বৈদ্যুতিক খুঁটা ভাঙি যায়। ধুমুহাত ক্ষতিগ্ৰস্ত দৰিদ্ৰ পৰিয়ালৰ চৰকাৰলৈ সাহায্য প্ৰদানৰ বাবে আহ্বান। মই এতিয়া ভোগপুৰ তামোলিখা, মোৰ নাম সৰুফুলি, মোৰ ঘৰ দুৱাৰ গোটাই ভাঙি নিছি। মই এতিয়া চৰকাৰৰ পৰা অকণমান হেৰি সহায় বিচাৰিছোঁ। ঘৰটো গোটাই উৰি গৈছে, গোটাই বানপানী টিংচিং গোটাই উৰি উৰি উৰাই নিছি, গোটাই একদম বানপানী, গোটাই চাউল তাউল গোটাই ভিজি গৈছে। একো নাই মোৰ, একো নাই মোৰ, খেতি বাতি নাই, মই ইয়াৰ পৰাই তাৰ পৰা মই চাউল চাৰি চাৰি আনিছোঁ, মোৰ খাবাৰ ভাত নাই। মই আজি কেনেকৈ, মই চাউল ভিজি গ'লে মই কেনেকৈ খাম, মোৰ আজি উপায় নাই। কিবা যদি চৰকাৰে সহায় কৰে মই তাকে ভাল পাওঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।